নমস্কাৰ স্বাগতম জনাইছো পুৱাৰ হিৰনামল ষ্টুডিঅত মই অস্মিতা গোস্বামী এটা বিতং বাতৰি কাজিৰঙাত ক্ৰমান বান কমিবলৈ আৰম্ভ কৰিছে যদিও ঘূৰি অহা নাই স্বাভাৱিক অৱস্থা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দাঁতি কাষৰীয়া অঞ্চল বৰ্তমানেও পানীৰ তলত আছে ৰাষ্ট্ৰীয় উদ্যানখনলৈ স্বাভাৱিক অৱস্থা ঘূৰি নহাত বন্যপ্ৰাণীসমূহে আশ্ৰয় লৈ আছে উখ স্থানত একেদৰে বানাক্ৰান্ত কাজিৰঙাৰ গ্ৰামাঞ্চলৰ লোকসকলো আশ্ৰয় লৈছে অস্থায়ী বান শিবিৰত কাজিৰঙাৰ স্বামী দেখুৱাইছো য'ত আশ্ৰয় শিবিৰত জীৱন যাপন কৰিছে বন্যাঘৰ সমান্তৰালভাৱে বান বিধ্বস্ত কাজিৰঙাত এতিয়া হাহাকাৰ জীৱকুলৰো য'ত ওখ স্থান বিচাৰি কাজিৰঙাৰ বন শিবিৰ এৰি আহিছে বহুকেইটা বন্যপ্ৰাণীয়ে কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছে বহুকেইটা ইতিমধ্যে আমি দেখুৱাইছো দৃশ্য য'ত ইতিমধ্যে এনেদৰে চাঙৰ ওপৰত আশ্ৰয় লৈছে বান বানাক্ৰান্ত ৰাইজৰ লগতে সহৱস্থান কৰিছে জীৱ জন্তুৱেও বান বিধ্বস্ত দাঁতি কাষৰীয়া অঞ্চলসমূহতো ইতিমধ্যে আশ্ৰয় শিবিৰত জীৱন যাপন কৰিছে বন্যাঘৰ বান পৰিস্থিতি সন্দৰ্ভত ইতিমধ্যে আমি জনাওঁ যে কাজিৰঙাত এক হাহাকাৰ অৱস্থা বিৰাজ কৰিছে য'ত 90% অঞ্চল বৰ্তমান সম্পূৰ্ণ পানীৰ তলত ডুব গৈছে কাজিৰঙাৰ বহুকেইটা বন শিবিৰ ইতিমধ্যে পানীৰ কবলত যাৰ ফলত এনেদৰে জীৱকুলৰ মাজতো দেখিবলৈ পোৱা বন্যপ্ৰাণীসকলৰ মাজতো দেখিবলৈ পোৱা গৈছে হাহাকাৰ অৱস্থা খাদ্য সংকট আৰু এনেদৰে ওখ স্থান বিচাৰি ওখ স্থানত ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা ওলাই আহিছে বহুতো বন্যপ্ৰাণী পানী এতিয়া প্ৰায় 10 ফুট পানী হৈছিল ইয়াত 10 ফুটৰ পৰা অলপমান কমিছে পানী 1-2 ইঞ্চিমান চাংঘৰবোৰো ডুবি গৈছে বৰ্তমান এতিয়া ডুবি যোৱাৰ কাৰণে এতিয়া চবেই ইয়াত মানুহে এই শিবিৰ কেম্পত আছে আমি ইয়াতে থাকোঁ মানে 2 এজন মানুহ ইয়াত অহা যোৱা কৰি থাকিবলগীয়া হয় কাৰণ এই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা এই গঁড় হাতী পহু এইবিলাক মানে আমাৰ এই ঘৰকেইটা নষ্ট কৰে যে সেইটো কাৰণে চাবলগীয়া হয় কেতিয়াবা আহি